বিদ্যালয়ত রাঁধনির জঘন্য কাণ্ড। মধ্যাহ্ন ভোজন রাঁধনির বিরুদ্ধে উঠিল তিনিগৰাকী চতুর্থ শ্রেণীর ছাত্রীক যৌন নির্যাতনের অভিযোগ। ৰাভা দিবসৰ দিনাই এই জঘন্য ঘটনা সংঘটিত হৈছে ৰহাৰ খলিহামাৰী প্ৰাথমিক বিদ্যালয়ত। ঘটনা অনুসৰি বিদ্যালয়খনৰ প্ৰধান ৰান্ধনীগৰাকী শাৰীৰিকভাৱে অসুস্থ হোৱাত ৰাভা দিবসৰ দিনটোত ৰান্ধনী হিচাপে কাম কৰে স্বামী ধৰ্মেশ্বৰ নাথে। বিদ্যালয়ত ৰাভা দিবসৰ কাৰ্যসূচী চলি থকাৰ মাজতে সুবিধা বুজি ছাত্ৰীকেইগৰাকীক শাৰীৰিক অপদস্থ কৰাৰ অভিযোগ ধৰ্মেশ্বৰ নাথৰ বিৰুদ্ধে। তিনিগৰাকী ছাত্ৰীৰ লগত যিটো ঘটনা ঘটিলে এই ঘটনাটোত সঁচাকৈ লজ্জিত হৈছে। ইতিমধ্যে প্ৰশাসনে ইয়াৰ ওপৰত ভূমিকা নাই লোৱা বুলি মই নকওঁ, কিন্তু যিটো ভূমিকা ল'ব লাগিছিলে ইয়াতকৈ যেন বেছি ধৰণে ভূমিকা লৈ এই যিজন অপৰাধী আছিলে, অপৰাধীক অতি কম দিনৰ ভিতৰত কৰায়ত্ত কৰি কঠোৰতম শাস্তি দিবৰ কাৰণে মই আহ্বান জনালোঁ। ঘটনা সন্দৰ্ভত ছাত্ৰীকেইগৰাকীয়ে অভিভাৱকক অৱগত কৰাত সমগ্ৰ ঘটনা সন্দৰ্ভত বিদ্যালয়খনৰ ভাৰপ্ৰাপ্ত শিক্ষক ননীগোপাল নাথক অভিযোগ দিয়ে ভুক্তভোগী পৰিয়ালে। কিন্তু প্ৰধান শিক্ষকজনে এই সম্পৰ্কত গুৰুত্ব নিদিয়াত স্থানীয় ৰাইজে বিচাৰ কৰি চাপৰ মুখ আৰক্ষী চকীত দাখিল কৰে এজাহাৰ। পদক্ষেপ ল'বলগীয়া আছে, ৰাইজেতো বিশ্বাস দি দিলে, পুলিচে ইয়াত ষ্টেটমেণ্ট লৈছে সকলোৱে, আৰু এদিন ৰাতিও আহিছে, আহি ষ্টেটমেণ্ট লৈছে। কিন্তু যিটো অভিযুক্ত ধৰিব পৰা নাই, পলাই আছে, এতিয়াও তেওঁ একো পদক্ষেপ লোৱা নাই। আমি এটাই এতিয়া বিচাৰোঁ, দুখীয়া শাস্তি পাব লাগে, আমাক দোষীক লাগে। ইফালে ঘটনাৰ এসপ্তাহ উকলি যোৱাৰ পাছতো আৰক্ষীয়ে অভিযুক্তক আটক কৰিব নোৱাৰাত আৰক্ষীৰ ভূমিকাক সহজভাৱে ল'ব পৰা নাই স্থানীয় লোকে। অতি সোনকালে দোষীক কৰায়ত্ত কৰি উপযুক্ত শাস্তি দিবলৈ আহ্বান সচেতন ৰাইজৰ। বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। বিদ্যালয়ত ৰান্ধনীৰ জঘন্য কাণ্ড। মধ্যাহ্ন ভোজন ৰান্ধনীৰ বিৰুদ্ধে উঠিল তিনিগৰাকী চতুৰ্থ শ্ৰেণীৰ ছাত্ৰীক যৌন নিৰ্যাতনৰ অভিযোগ। ৰাভা দিবসৰ দিনাই এই জঘন্য ঘটনা সংঘটিত হৈছে ৰহাৰ খলিহামাৰী প্ৰাথমিক বিদ্যালয়ত। ঘটনা অনুসৰি বিদ্যালয়খনৰ প্ৰধান ৰান্ধনীগৰাকী শাৰীৰিকভাৱে অসুস্থ হোৱাত ৰাভা দিবসৰ দিনটোত ৰান্ধনী হিচাপে কাম কৰে স্বামী ধৰ্মেশ্বৰ নাথে। বিদ্যালয়ত ৰাভা দিবসৰ কাৰ্যসূচী চলি থকাৰ মাজতে সুবিধা বুজি ছাত্ৰীকেইগৰাকীক শাৰীৰিক অপদস্থ কৰাৰ অভিযোগ ধৰ্মেশ্বৰ নাথৰ বিৰুদ্ধে। তিনিগৰাকী ছাত্ৰীৰ লগত যিটো ঘটনা ঘটিলে এই ঘটনাটোত সঁচাকৈ লজ্জিত হৈছে। ইতিমধ্যে প্ৰশাসনে ইয়াৰ ওপৰত ভূমিকা নাই লোৱা বুলি মই নকওঁ, কিন্তু যিটো ভূমিকা ল'ব লাগিছিলে ইয়াতকৈ যেন বেছি ধৰণে ভূমিকা লৈ এই যিজন অপৰাধী আছিলে, অপৰাধীক অতি কম দিনৰ ভিতৰত কৰায়ত্ত কৰি কঠোৰতম শাস্তি দিবৰ কাৰণে মই আহ্বান জনালোঁ। ঘটনা সন্দৰ্ভত ছাত্ৰীকেইগৰাকীয়ে অভিভাৱকক অৱগত কৰাত সমগ্ৰ ঘটনা সন্দৰ্ভত বিদ্যালয়খনৰ ভাৰপ্ৰাপ্ত শিক্ষক ননীগোপাল নাথক অভিযোগ দিয়ে ভুক্তভোগী পৰিয়ালে। কিন্তু প্ৰধান শিক্ষকজনে এই সম্পৰ্কত গুৰুত্ব নিদিয়াত স্থানীয় ৰাইজে বিচাৰ কৰি চাপৰ মুখ আৰক্ষী চকীত দাখিল কৰে এজাহাৰ। পদক্ষেপ ল'বলগীয়া আছে, ৰাইজেতো বিশ্বাস দি দিলে, পুলিচে ইয়াত ষ্টেটমেণ্ট লৈছে সকলোৱে, আৰু এদিন ৰাতিও আহিছে, আহি ষ্টেটমেণ্ট লৈছে। কিন্তু যিটো অভিযুক্ত ধৰিব পৰা নাই, পলাই আছে। এতিয়াও তেওঁ একো পদক্ষেপ লোৱা নাই। আমি এটাই এতিয়া বিচাৰোঁ, দুখীয়া শাস্তি পাব লাগে, আমাক দোষীক লাগে। ইফালে ঘটনাৰ এসপ্তাহ উকলি যোৱাৰ পাছতো আৰক্ষীয়ে অভিযুক্তক আটক কৰিব নোৱাৰাত আৰক্ষীৰ ভূমিকাক সহজভাৱে ল'ব পৰা নাই স্থানীয় লোকে। অতি সোনকালে দোষীক কৰায়ত্ত কৰি উপযুক্ত শাস্তি দিবলৈ আহ্বান সচেতন ৰাইজৰ। বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট।